হেল্ল' এভৰিওৱান, জব এডুকেশ্যন চেনেললৈ আপোনাক স্বাগতম জনাইছোঁ। ইতিমধ্যে ৰেলৱে ফালৰ পৰা এটা সুখবৰ আহিছে, যিহেতু RPF SI যিখিনি আপোনালোকে পদ আগৰ পৰা শুনি আহিছে সেই পদখিনি কেতিয়া এপ্লাই হ'ব, অৰ্থাৎ ডিচেম্বৰত এইবাৰ এপ্লাই হ'বনে, এই সকলোখিনি আপোনালোকে তথ্য জানিব পাৰিব। এখন কনফিডেঞ্চিয়েল নটিচ মুকলি হৈছে আৰু এই কনফিডেঞ্চিয়েল নটিচ বুলি ক'লে ইতিমধ্যে ডিপাৰ্টমেণ্টৰ মাজতহে চলে, কিন্তু এইখিনি কথা প্ৰকাশ নাপায়। কিন্তু এইখন নটিচ যিহেতু কনফিডেঞ্চিয়েল, যিখন নটিচ আপোনালোকৰ মাজত প্ৰকাশ পাইছে এখন লিক হৈ যোৱা, অৰ্থাৎ এখন লিক হৈ আহিছে ডিপাৰ্টমেণ্টৰ ফালৰ পৰা কনফিডেঞ্চিয়েল নটিচখন। আৰু ইয়াতে যিহেতু বিশেষভাৱে উল্লেখ কৰা নাই কিছুমান আগৰ যি 2018 চনৰ যিখিনি প্ৰচেছ আছিলে, আৰু তাৰ ওপৰত এইবাৰ যিখিনি RRB SI পদ আহিব সেই পদখিনি, আৰু SI হওক বা ইয়াতে উল্লেখ হৈছে ছাব ইন্সপেক্টৰ এক্সিকিউটিভ এণ্ড কনষ্টেবল এক্সিকিউটিভ যিখিনি আমাৰ পদ আছে, এই পদখিনিৰ ভিতৰত যিহেতু হায়াৰিং এজেঞ্চিৰ কথা উল্লেখ কৰিছে, ইয়াতে আপোনালোকৰ মডিফিকেশ্যনৰ বাবে নতুন কিছুমান প্ৰস্তাৱ আগবঢ়া আছে। আৰু এই প্ৰস্তাৱখিনি যিহেতু ইয়াতে এইখনত উল্লেখ কৰিছে, কিন্তু ইয়াতে বিশেষভাৱে উল্লেখ নাই কিছুমান কথা, ইয়াতে কিন্তু উল্লেখ আছে ইয়াতে অৰ্ডাৰ কি সন্দৰ্ভৰ অৰ্ডাৰো দিছে, ইয়াতে কনষ্টিটিউশ্যন অফ কমিটি ৰিগাৰ্ডিং মডিফিকেশ্যন ইন ডাইৰেক্টিভ 43 বুলি উল্লেখ কৰিছে। অৰ্থাৎ যিখিনি আমাৰ নতুন পদ আহিব আছে সেইখিনি মডিফিকেশ্যনৰ কাৰণে, অৰ্থাৎ কিছুমান নতুন প্ৰচেছ হ'ব পাৰে, যিখিনি নতুন SI পদ আহিব বা কনষ্টেবল আহিব ৰেলৱে ফালৰ পৰা, সেই পদখিনিৰ কিছুমান নতুন প্ৰচেছবিলাক মুকলি হ'ব পাৰে। অৰ্থাৎ আগতে যেনেধৰণে আমাৰ ফেজবিলাক হয়, ফাৰ্ষ্ট ফেজ, ছেকেণ্ড ফেজ এক্সামবিলাক, ঠিক তেনেধৰণে এইবাৰ অলপ বদলি কৰিব পাৰে, মডিফিকেশ্যন কৰিব পাৰে, এই সন্দৰ্ভতে ইয়াতে উল্লেখ আছে। আৰু এইখিনি বিষয়লৈ আমি যদি প্ৰথম কথাটো চাওঁ, ইয়াতে কোনো ধৰণৰ RPF SI যিহেতু নতুনকৈ পদ আহিব লগা আছে তাৰ সন্দৰ্ভত কিবা মডিফিকেশ্যন কৰিব লৈছে যিহেতু খুব সোনকালে পদখিনি আহিব নেকি, সেই আশাৰ অনুসৰি আমি চাব পাৰোঁ। কিন্তু কেইদিনমানৰ পাছতে আহিব পাৰে, কিন্তু ডিচেম্বৰ মাহত বুলি আপোনালোকে গম পাই আছে, ইতিমধ্যে ডিচেম্বৰ মাহত আহিব বুলি আপোনালোকে ভাবি আছে, কিন্তু আহে নে নাহে তেতিয়াহে গম পাম যেতিয়া নটিচ মুকলি হ'ব। এইখন কিন্তু নটিচ মুকলি হৈছিলে ডিপাৰ্টমেণ্ট ৱাইজে এইখিনি কথা উল্লেখ হয়, কিন্তু ইয়াতে এখন নটিফিকেশ্যন যিহেতু লিক হৈছিলে, আৰু ইয়াৰ ভিতৰত কি মডিফিকেশ্যন আহে এবাৰ দেখা পোৱা যাব। কিন্তু আপোনালোকে জানে যে কেটেগৰী এক্সামিনেশ্যন নেমটো ৰেলৱে প্ৰটেকশ্যন ফ'ৰ্চ বুলি কোৱা হয়, যিটো আগৰ পৰা ভিডিঅ' দিয়া আছে, ইয়াৰ ওপৰত নেম অফ অৰ্গেনাইজেশ্যন ইণ্ডিয়ান ৰেলৱে ফালৰ পৰা, আৰু লগতে কণ্ডাক্টিং বডি হৈছে মিনিষ্ট্ৰী ৰেলৱে, জব টাইপটো চেণ্ট্ৰেল গভৰ্ণমেণ্ট জব হয়, ভেকেঞ্চি এতিয়ালৈকে কিমানখিনি পদ আহিছিলে এইখিনি আপোনালোকে 5,000, 6,000, 7,000, 10,000 কোনো ফিক্স নাই কিমান পদ আহে, কিন্তু আগতীয়াকৈ দিয়া হৈছিলে যদিও এইখিনিৰ ওপৰত কোনো ক'ব নোৱাৰে যিহেতু পদ বাঢ়িবও পাৰে বা কমিবও পাৰে, কিন্তু পদ বহুত দিনৰ মূৰতে এইখিনি পদ মুকলি হৈছে, গতিকে বঢ়াৰ এক্সপেক্টেশ্যনটো আছে, কিন্তু এইখিনি পদ বহুত বেছি আহিব। আৰু এক্সামিনেশ্যন টাইপটো কম্পিউটাৰ বেছ টেষ্ট হয়, CBT হয়, এনে ৰিটেন টেষ্ট, ফিজিকেল এণ্ট্ৰেঞ্চ টেষ্ট হয়, ফিজিকেল এণ্ডুৰেঞ্চ টেষ্ট হয়, আৰু লগতে মেডিকেল টেষ্ট হয়, ডকুমেণ্ট ভেৰিফিকেশ্যন, পাৰ্চনেল ইণ্টাৰভিউ, আৰু লগতে এজ লিমিটটো 18-25 বছৰ বয়সলৈকে, কনষ্টেবলৰ কাৰণে ছাব ইন্সপেক্টৰৰ বাবে 20-25 বছৰ বয়সলৈকে। কোৱালিফিকেশ্যন আপোনালোকৰ কনষ্টেবলৰ কাৰণে মেট্ৰিক পাছলৈ হ'ব, আৰু ছাব ইন্সপেক্টৰ অৰ্থাৎ RPF SI বাবে আপোনালোকৰ গ্ৰেজুৱেশ্যন কম্পালচৰি ইয়াতে বিচাৰিব। আৰু লগতে এইখিনি পদৰ বিষয়লৈ ডিচেম্বৰ মাহত আহে নে নাহে দেখা যাব, কিন্তু যিমানখিনি সন্দৰ্ভত এক্সপেক্ট এটা কৰিব পাৰি খুব সোনকালে অহাৰ সম্ভাৱনা এটা আছে। গতিকে এই কনফিডেঞ্চিয়েল নটিচখনৰ পৰা গম পাব পাৰি যে কিছুমান মডিফিকেশ্যনৰ বাবে উল্লেখ কৰিছে, কিন্তু কিমান দিন লাগিব তাৰ সন্দৰ্ভত এতিয়ালৈকে ক'ব নোৱাৰি। আৰু এইখিনি যিহেতু ডিছকাশ্যন চলিব ডিপাৰ্টমেণ্টৰ মাজত, আমি যিহেতু ভিডিঅ'হে বনাওঁ, আমিতো এইবিলাক কথা নাজানো। আৰু এই নটিচখন যিহেতু ভাইৰেল হোৱাৰ কাৰণে আপোনালোকৰ মাজত বনালোঁ, যিহেতু বিভিন্ন ধৰণৰ ইউটিউব চেনেলত আপোনালোকে দেখিব পাৰিছে যিখন কনফিডেঞ্চিয়েল নটিচ। আৰু ভিডিঅ'টো ইমানতে সমাপ্ত কৰিছোঁ, আশা কৰোঁ খুব সোনকালে এইখিনি পদ আহক, বহুতে ইয়াৰ বাবে প্ৰিপেৰেশ্যন চলাই আছে, SI পদৰ বাবে অৰ্থাৎ RPF SI অথবা কনষ্টেবলৰ বাবে, এই সকলোখিনিৰ বাবে ইয়াতে চেষ্ট হাইট কিমান লাগে সকলোখিনি উল্লেখ আছে। তো ভিডিঅ'টো ইমানতে সমাপ্ত কৰিছোঁ, আপোনালোকে নিশ্চয়ভাৱে কমেণ্ট ছেকশ্যনত জনাব ইয়াৰ বাবে আপোনালোকে কিমান দিনৰ পৰা আশা কৰি আছে, অৰ্থাৎ এই ভিডিঅ' এইখিনি ভিডিঅ' বনোৱা আজি এবছৰ দুবছৰ হ'বই হৈছে, কিন্তু এতিয়ালৈকে কোনো ধৰণৰ নটিচৰ খাৰ হ'ব নাই, কিন্তু এইবাৰ সফুলি আশা কৰিব পাৰি যে অহাৰ সম্ভাৱনা নিশ্চয়ভাৱে আছে।